হয় অহা ত্ৰিছ অক্টোবৰত যিটো ৰাজ্যৰ পুনৰ যিটো পাঁচটাকৈ যিটো সমষ্টিত যে উপ নিৰ্বাচনো অনুষ্ঠিত হ'বলৈ গৈ আছে ইতিমধ্যে যিহেতু দেখা গৈছে যে নিৰ্বাচন আয়োগে নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ পিছতহে তৎপৰ হৈ গৈছে বিভিন্ন ৰাজনৈতিক দলসমূহ যে দেখা গৈছে এই মুহূৰ্তত যে আঠাইছ নং গছাইগাঁও সমষ্টিৰ এই সমষ্টিৰ বিষয়ে যদি চুটিকেই হ'লেও যদি বিশ্লেষণ কৰিব যাওঁ দেখা গৈছে যে আঠাইছ নং গছাইগাঁও বিধানসভা সমষ্টিত ভোটাৰ সংখ্যা এক লাখ ছাতাশী হাজাৰ ছয়শ ঊনাষাঠি ভোটাৰ সংখ্যা আছে এই সংকীয়াৰ মাজত প্ৰথম স্থান দখল কৰিছে যিটো সংকীয়াৰ যদি ক'বলৈ যদি আমি যাওঁ যে সংখ্যালঘুৰ ভোট তাতে এক নম্বৰ স্থানত আছে আৰু দ্বিতীয়ত যিটো আদিবাসী আৰু অন্যান্য জনগোষ্ঠী দলৰ ভোটাৰ ৰাইজে আছে কিন্তু দেখা গৈছে এই যিটো বিগত সময়ছোৱাত যিটো এই আঠাইছ নং গছাইগাঁও বিধানসভা সমষ্টিত দখল আছিলে যে বি পি এফৰ দখলত আছিলে যি সময়ত যে বি পি এফৰ সৈতে যিটো কংগ্ৰেছ যে মহাজোঁটত আছিলে এতিয়া এই দখল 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 কোনে কৰিব পাৰিব বা এক লাখ সাতাশী হাজাৰ যিটো ছয়শ ঊনাষাঠি ভোটাৰাইজে কোন দলৰ প্ৰাৰ্থী সপক্ষে থাকিব ইয়াৰ এই সন্দৰ্ভত আমি জানিবৰ বাবে ইয়াতে বিশ্লেষণ কৰিবৰ বাবে আমি উপস্থিত হৈছোঁ যে এই সমষ্টিত আচলতে কোন দলৰ যি যিটো প্ৰাৰ্থীক নিৰ্বাচিত কৰিব এই সম্বন্ধে আমি চুটিকৈ হ'লে জানিবৰ বাবে উপস্থিত হৈছোঁ যে ইয়াতে আমাৰ সৈতে আছে যিটো কংগ্ৰেছ যিটো বি টি আৰৰ যিটো ইনচাছ দায়িত্ব লাভ কৰা গৰ্জন মছাহাৰী যে যিহেতু দেখা গৈছে বিগত সময়ত যিটো বি পি এফে দখল কৰিছিলে যি যি সময়ত কিন্তু আপোনালোকৰ মহাজোঁটত চামিল হৈছিলে কিন্তু এতিয়া যিটো বি পি এফৰ হয়তো আপোনালোকে নাই এই সময়ত যিটো আপোনালোকে কি যুক্তিৰে যিটো ভোটাৰ ৰাইজৰ ভৰ ভিক্ষা কৰিবৰ কাৰণে আপোনালোকে ওলাই যাব কি যুক্তিৰে ভৰ ভিক্ষাটো নহয় যি হওক পোনপ্ৰথমে এ পি চি চিৰ পৰা ফ্ৰাগ নিউজ দৰ্শকসকলক মোৰ আন্তৰিক শুভেচ্ছা আৰু নমস্কাৰ যাচিছোঁ নমস্কাৰ প্ৰথমতে আপুনি কোৱা নিচিনা এই আজিৰ মুহূৰ্তত আপোনাৰ কোৱা নিচিনাই যে এই আমাৰ গোচাইগাঁও টুৱেণ্টি এইট নং এল এছ চিত আংকীয়া হিচাপে এক নাম্বাৰ সংকীয়াত সংকীয়াটো হ'ল সংখ্যালঘুৰ ছাম হেয়াৰ এৰাউণ্ড ফিফটি চেভেন থাউজেণ্ড আৰু দ্বিতীয় সং পপুলেশ্যনটো আদিবাসীসকলৰ ছাম হেয়াৰ ফিফটি ফাইভ থাউজেণ্ড আৰু থাৰ্ড নাম্বাৰৰ তিনি নাম্বাৰত বড়োসকলৰ আছে আৰু আদাৰ্ছ ছাম হেয়াৰ ফৰ্টি থাৰ্টি ফাইভ টু ফৰ্টি এতিয়া এই আজিৰ দিনত যে আমি কংগ্ৰেছ হিচাপে সংখ্যালঘুৰ ভোটটো আমি প্ৰায় ছেভেণ্টি ছেভেণ্টি ফাইভ পাৰ্চেণ্টটো আশা কৰিছে সেইটোৰ কাৰণে যে আজিৰ দিনত বিজেপিৰ যে মানে উপশাচন মিছ ৰোল যে চলি আছে স্পেচিয়েলি গড়কুটি আৰু ধলপুৰটো কটা লৈ পেলাই মুছলিম বা সংখ্যালঘুৰ ভোটটো কমপ্লিটলি কংগ্ৰেছত আহিব আৰু তেখেত ইউ পি পি এল দিয়া মানে বিজেপিক দিয়া সেই গতিকে আমি সংখ্যালঘুৰ ভোটটো ক্লিয়াৰকৈ কংগ্ৰেছৰ প্ৰতি আহি আছে বুলি ক'ব দাঁতিকে ক'ব পাৰিম আৰু ইয়াৰ লগতে আদিবাসীৰ যে ছেকেণ্ড লাৰ্জেষ্ট ভোটাৰ সংখীয়া এইটো মানে বহুত বছৰলৈ আদিবাসী মানে পাৱাৰত পৰা বঞ্চিত হৈ আছে অসম বিধানসভাত যে আদিবাসীৰ পৰা এই অঞ্চলৰ পৰা আদিবাসীক মানে ৰিপ্ৰেজেণ্ট কৰা সেই গোচাইগাঁও অঞ্চলত বহুত বছৰৰ কাৰণে সমস্যা হৈ আছে আজি তেখেত মানে এই সুবিধাটো পালে প্ৰুভ কৰিবলৈ যে আজিৰ দিনত সঁচা হুচিকৈ আদিবাসীৰ কেণ্ডিডেট যদি জয় লাভ কৰিব পাৰে তেনেহ'লে গোটেই আমাৰ এই যে কোকৰাঝাৰৰ আদিবাসীসকলক তেখেত ৰিপ্ৰেজেণ্ট কৰিব আৰু ইয়াৰ চেলেঞ্জত আদিবাসীৰ ভোটটো মানে হাণ্ড্ৰেড পাৰ্চেণ্টত এনেকুৱাই নাই নাইণ্টি ফাইভ পাৰ্চেণ্ট ভোটটো কংগ্ৰেছলৈ আহিব আৰু এতিয়া ক'বলৈ গ'লে আজিৰ যে এই নিৰ্বাচন লৈ পেলাই যে বিজেপি ইউ পি পি এল আৰু বি পি এফৰ যে মিথ্য জোৰৰ যে আউল লাগি আছে সেইটো মানে ক'বলৈ গ'লে আই থিংক ইট ইজ এ কাইণ্ড অফ চাৰ্কাষ্টিক ইট ইজ ভেৰি ইণ্টাৰেষ্টিং এনেকুৱা লাগিছে যেন হাগ্ৰামা ডাঙৰীয়া যোৱাকালি যে ফ্ৰেছমিট দিছা ইয়াত তেখেত দাবী দাবী লৈছে যে আমি বিজেপিৰ লগত মিত্ৰজোঁড়ত আলোচনা হৈছে ইতিমধ্যে অফিচিয়েলি ডিক্লেয়াৰ কৰিবলৈ দুদিন বা তিনিদিন লাগি যাব এতিয়া যেতিয়া নেকি সাংবাদিকসকলে তেখেতক শুদ্ধ মিত্ৰজোঁটত মানে গুৰুত্বপূৰ্ণ বিষয়বগীয়া লৈ পেলাই তেতিয়া কৈ খালী মিত্ৰজোঁট ইউ ডন আপুনি মিত্ৰজোঁট মানে নাবুজে নেকি ইয়াৰ কথাবিলাক ক'বলৈ নোৱাৰে কাৰণ এনেকুৱা হৈ গৈছে যে যেতিয়া নেকি আপুনি যে ইউ পি পি এল যে মিত্ৰজোঁটৰ পৰা যে গছাইগাঁও টুৱেণ্টি এইট নং এলেক্সিড কেণ্ডিডেট দিছে আপুনিও দিছে সেইটো কেনেকুৱা মিত্ৰজোঁট হ'ল তেতিয়া তেখেত কৈছে যে তেখেত ইণ্ডিপেণ্ডেণ্ট এটা পলিটিকেল পাৰ্টি আৰু আমি তেখেত কি ডিচিশ্যন লৈছা কি ডিচিশ্যন লোৱা নাই আমি ইয়াত গমেই নাপাওঁ আপুনি যদি মিত্ৰজোঁট সঁচাকৈ হয় ইয়াত ইয়াৰ তত্বটো কি হ'লে সেই গতিকে এনেকুৱা লাগিছে এই যোৱা একমাহ বা দুই মাহ পূৰ্বে মানে বি পি এফ প্ৰধান হাগ্ৰামা ডাঙৰীয়াই বি পি এফ ভোটাৰছবিলাক বি পি এফ পাৰ্টীৰ মানুহবিলাক এনেকুৱা মানে কথা কৈ সান্তনা দি পেলাই ৰাখি আছিল যাতে তেখেত দলৰ পৰা ঠেক নকৰে সেই কথাবোৰ হৈছে এনেকুৱা যে প্ৰমোদ ডাঙৰীয়াই তামুলপুৰত টিকেট ল'ব আৰু তেখেত কেবিনেট মন্ত্ৰী হৈ যাব জয় লাভ কৰি পাছত তাৰপাছত প্ৰমোদ ডাঙৰেই যদি তামুলপুৰত পৰা কেণ্ডিডেট হয় যে কেবিনেট মন্ত্ৰী হয় তেনেহ'লে হাগ্ৰামা ডাঙৰেই নিজে বি টি চিক কব্জা কৰিব আৰু বি টি চিক হাগ্ৰামা বা অৰ্থাৎ বি পি এফেই শাসন কৰিব সেইটো আজি দেখিবলৈ পোৱা নাই সেইকাৰণে কি ক'ব কি নক'ব তেখেতৰ পাৰ্টীৰ মানুহক মানে বচাবলৈ পাৰ্টি ৰাখিবই খালে নিশ্চয় এইবিলাক কথাবোৰ কৈছে আৰু আনফালে আমাৰ এই ইউ পি পি এলৰ ৱৰ্কিং প্ৰেছিডেণ্ট ৰুণগুৰা ডাঙৰীয়াই একেবাৰে ক্লিয়াৰকৈ স্পষ্টভাৱে কৈছে যে সেই মিত্ৰজোঁটটো থটৰ ওপৰত বিঠা নকৰে হাগ্ৰামা ডাঙৰীয়া আৰু বিজেপিৰ লগত মিত্ৰতা নাই বিজেপি অৰ্থাৎ আমাৰ লগত সেই মিত্ৰজোঁটটো আছে এতিয়া ক'বলৈ গ'লে উদাহৰণস্বৰূপে মই আজি ক'বলৈ গৈছোঁ যে বি জে পি বা হিমন্ত বিশ্ব শৰ্মা দুজনকৈ দুটিকৈ ঘূৰ্ণীয়া যেন আছে ইউ পি পি এলো দাবী কৰি আমিহে তেখেতৰ ফাৰ্ষ্ট ৱাইফ হয় আৰু বি পি এফো কয় আমি তেখেতৰ ফাৰ্ষ্ট ৱাইফ হয় এতিয়া ইমান আউল লাগি আছে আৰু সেই সুযোগটো লৈ পেলাই হিমন্ত ডাঙৰীয়াই বান্দৰ নিচিনাই যে ঢোলত ঢোলৰ ওপৰত নালৰ ওপৰত ঢোল ভাজা নিচিনা ইচ্ছামতে ইচ্ছামতে ভাজি আছে এতিয়া সেইটো যদি আমি ক'বলৈ যাওঁ বড়ো জাতিৰ বুৰঞ্জীত বড়ো জাতিৰ ইতিহাসত ইয়াতকৈ দুৰ্ভাগ্য কটা আৰু বড়ো জাতিক নেতৃত্ব দিয়া আৰু নাই বুলি মই ক'ম সেইকাৰণে বি টি আৰ বাকীৰ ৰাইজসকলক আমি অনুৰোধ কৰিছোঁ যে আপোনাক আজি ইউ পি পি এল বা বি পি এফে নেতৃত্ব দিবলৈ মানে অধিকাৰ নাই সেই গতিকে আপুনি দলে বোলে দলে বোলে তামুলপুৰে হওক বা গোচাইগাঁৱেই হওক কংগ্ৰেছ দলৰে এই হাতৰ চিনত মানে ভোট দি আমাক জয় লাভ কৰাটো খুব ভাল হ'ব আৰু ৱাইজ ডিচিশ্যন হ'ব বিজয়ী হ'ব বুলি আমি দাঁতিকে ক'ব পাৰোঁ ধন্যবাদ এয়া আছিল যে বি টি আৰৰ যিটো কংগ্ৰেছৰ দায়িত্ব লাভ কৰা গৰ্জন মহচাৰী ইতিমধ্যে পূৰ্বৰ পৰাই তেওঁ দাবী কৰি আহিছে যে নিজৰ যিটো কংগ্ৰেছ দলৰ যি প্ৰাৰ্থী যি প্ৰক্ষেপ কৰা হৈছে যে জুৱেল টুটো ইতিমধ্যে প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰা হৈছে কচাইগাঁও সমষ্টিত এই তেওঁ বিজয়ী সাব্যস্ত কৰিব বুলি তেওঁ দাবী কৰি আহিছে কিন্তু এটা উল্লেখনীয় কথা যে যিহেতু মই পু পুনৰ কওঁ যিটো গোচাইগাঁও আঠাইছ ন গোচাইগাঁও বিধানসভা সমষ্টিৰ বাবে ইতিমধ্যে কংগ্ৰেছৰ পৰা যিটো জুৱেল টুটো প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিছে আৰু ইউ পি পি এলৰ যিটো শাসকীয় দল বুলি কোৱা যায় যে যিটো ইউ পি পি এলৰ পৰা জিৰণ জিৰণ বসুমতাৰী তেওঁৰ প্ৰাক্তন যিটো পৰিষদীয় সদস্য আছিলে আৰু আন পালেদি যিটো বি পি এফৰ প্ৰধান হাগ্ৰামা মহিলাৰ ইতিমধ্যে তেওঁ ঘোষণা কৰিছে যে ধ্ৰুৱ কুমাৰ ব্ৰহ্মক তেওঁ মানে যিটো বি পি এফৰ পৰা যিটো প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰা হৈছে বুলি ইতিমধ্যে ঘোষণা কৰা হৈছে ইতিমধ্যে তিনিটা ৰাজনৈতিক দলৰ প্ৰাৰ্থী প্ৰক্ষেপ কৰা হৈছে যে এই তিনিজনৰ মাজত যিহেতু কোন যিটো বিজে কোন বিজয়ী হ'ব বা কোন দলৰ যিটো প্ৰাৰ্থীয়ে শেষ হাঁহি মাৰিব এয়া যিটো আঠাইছ নং গছাইগাঁওবাসী ভোটা ৰাইজে যে নিৰ্ণয় কৰিব ইয়াৰ এই সময়খিনিলৈকে আমি উপেক্ষা কৰি থাকিব লাগিব